हेलो माय डियर फ्रेंड्स नुरुल आलम नाजो यूट्यूब चैनलर एटी नतुन भिडिओले आपनालोকক आंतरिक स्वागतम जनाइछु। आजिर विषयबस्तु इंग्लिश कम्प्रिहेन्शन। प्रथम भिडिओটো इंग्लिश कम्प्रिहेन्शन अपलोड करा হৈছিল। तार पिছত बहु केजन बंधु बान्धवी आपनालोक परामर्श आगबঢ়াইছিল যে অতি সোনকালে দ্বিতীয় খণ্ডটি বা ইংলিশ কম্প্ৰিহেনছনৰ ভিডিঅ'সমূহ কন্টিনিউ কৰিব লাগে। আপোনালোকৰ পৰামৰ্শৰ ভিত্তিতে আজি দ্বিতীয়টি কম্প্ৰিহেনছনৰ ভিডিঅ' আপলোড কৰিবলৈ লৈছো। আশা কৰো আপোনালোকে এই ভিডিঅ'টি আদৰি ল'ব। আপোনালোকে বিনম্ৰ অনুৰোধ আপোনাৰ সম্পূৰ্ণকৈ ভিডিঅ'টি চাব। যদি আপোনাৰ সম্পূৰ্ণকৈ ভিডিঅ' চাই আপোনালোকে ভিডিঅ'ৰ পৰা যথেষ্ট লাভান্বিত হ'ব আৰু পৰৱৰ্তী যিবিলাক পৰীক্ষা আপোনালোকে প্ৰস্তুতি চলাই আছে সেই পৰীক্ষাত আপোনালোকে সফলভাৱে উত্তীৰ্ণ হ'ব। আজিৰ এই কম্প্ৰিহেনছন ভিডিঅ'টিত 3 নম্বৰ কম্প্ৰিহেনছন আৰু 4 নম্বৰ কম্প্ৰিহেনছনটো লোৱা হৈছে। প্ৰথম ভিডিঅ'ত 1 আৰু 2 নম্বৰ লোৱা হৈছিল। এনেকৈ আমি যেখিনি পাৰো আপোনালোকে যেতিয়ালৈকে বিচাৰে ইংলিশ কম্প্ৰিহেনছনৰ ভিডিঅ'সমূহ আপলোড কৰি গৈ থাকে। আজি প্ৰথমতে কম্প্ৰিহেনছন নম্বৰ 3 যেটো আছে এটা পঢ়ি চাও, তাৰ পিছত তাৰ প্ৰশ্নোত্তৰ আমি আলোচনা কৰিম আৰু কম্প্ৰিহেনছন 4 প্ৰথমতে আমি পঢ়ি তাৰ পিছত 4ৰ যিখিনি প্ৰশ্নোত্তৰ আছে হে আমি আলোচনা কৰিম। Comprehension 3 বিষয়বস্তুখিনি The Rajputs occupy an honored place in the history of India. They were a warlike people, brave, proud and patriotic. They were zealous of their honor and would lay down their lives to uphold it. They loved their homes and fought bravely to defend the honor of their women folk. Nothing could tame their spirits. Danger only called forth their courage and poverty only increased in their power of resistance. None could fight like them. Their motto was better death than dishonor. Rajput সকলৰ বিষয়ে কোৱা হৈছে তেওঁলোক এটা ভাৰতৰ ইতিহাসত এটা সন্মানজনক স্থিতি তেওঁলোকৰ দিয়া আছে আৰু এই লোকসকল ৰাজপুত সকল কি হয় যুদ্ধপ্ৰিয় মানুহ হয়, তেওঁলোক সাহসী হয়, তেওঁলোক কি হয় গৌৰৱান্বিত আৰু তেওঁলোক কি হয় বৰ দেশপ্ৰেমিক হয় আৰু তেওঁলোক বৰ ঈৰ্ষাপৰায়ণ কিহৰ কাৰণে তেওঁলোকৰ সন্মান যেটো আছে মৰ্যাদালৈ এণ্ড দে উড লে ডাউন দেয়াৰ লাইভছ টু আপহোল্ড ইট আৰু তেওঁলোকে সেই সন্মান অক্ষুণ্ণ ৰখাৰ কাৰণে প্ৰাণ উৎসৰ্গা কৰিবৰ কুণ্ঠাবোধ নকৰে। দে লাভ দেয়াৰ হোমছ তেওঁলোকে নিজৰ ঘৰসমূহ বৰকৈ মৰম কৰে বা তেওঁলোকে ভাল পায় এণ্ড ফট ব্ৰেভলি টু ডিফেণ্ড দ্য অনাৰ অফ দেয়াৰ ওমেন ফক আৰু তেওঁলোকে কি কৰে তেওঁলোকৰ যিসকল মহিলাসকল আছে তেওঁলোকৰ সন্মান অক্ষুণ্ণ ৰখাৰ বাবে তেওঁলোকে যুদ্ধ কৰিবৰ কাৰণে সাজু হয়। নাথিং কুড টেম দেয়াৰ স্পিৰিটছ তেওঁলোকৰ এই অদম্য যিটো স্পৃহা এয়া কোনেও কি কৰিব নোৱাৰে ৰখাব নোৱাৰে স্তব্ধ কৰিব নোৱাৰে। ডেঞ্জাৰ অনলি কল ফৰ্থ দেয়াৰ কাৰেজ এণ্ড পভাৰ্টি অনলি ইনক্ৰিজড দেয়াৰ পাৱাৰ অফ ৰেচিষ্টেঞ্চ আৰু তেওঁলোকৰ যিটো প্ৰতিৰোধ ক্ষমতা দিনক দিনে বৃদ্ধি হৈছে এণ্ড নাথিং কুড ফাইট লাইক দেম None could fight like them তেওঁলোকৰ নিচিনা কোনেও যুদ্ধ কৰিব নোৱাৰে এণ্ড দেয়াৰ মটো ৱাজ তেওঁলোকৰ যিটো মূল বাণী হৈছে বেটাৰ ডেথ দেন ডিজনাৰ সন্মানহীন হোৱাতকৈ ডিজনাৰ হোৱাতকৈ অসন্মানিত হোৱাতকৈ মৃত্যুৱে শ্ৰেয় বুলি তেওঁলোকে ভাবে এয়ে তেওঁলোকৰ মূল মন্ত্ৰ। এবাৰ আমি চাই লওঁ যে আমাক ইয়াত প্ৰশ্ন কি দিয়া আছে। Which of the following is opposite meaning to the word proud in the passage? আমি ইয়াতে প্ৰাউড এটা শব্দ পাইছোঁ এইটো প্ৰাউড হয়। এই প্ৰাউড শব্দটোৰ ইয়াতে কি অপজিট ৱৰ্ড বা এণ্টনিম আমাক বিচাৰিব দিছে। ইয়াতে আছে হাম্বল, কাৰ্চিয়াছ, কাইণ্ড এণ্ড জেনেৰাছ। এই শব্দসমূহৰ ভিতৰৰ ইয়াতে আমাৰ দিয়া আছে অপজিট মানে আচলতে বিপৰীত অৰ্থ বুজোৱা হ'বলৈ এণ্টনিম হ'ব লাগিব। প্ৰাউড মানে আচলতে কি বুজায় অহংকাৰী গৌৰৱান্বিত, তাৰ বিপৰীতে কি হ'ব পাৰে হাম্বল নম্ৰ ভদ্ৰ। সেই অৰ্থ আমাৰ কি হয় গতিকে অপশ্যন আমাৰ এ যেটো দিয়া আছে সেয়া শুদ্ধ উত্তৰ হ'ব। দ্য অপজিট মিনিং অফ প্ৰাউড হিয়াৰ ইন দিছ পেছেজ ইজ হাম্বল বিনয়ী এই অৰ্থ বুজোৱা হয়। আমি যদি চাই লওঁ যে এই চিননিম আৰু এণ্টনিম প্ৰাউড শব্দটোৰ কি আছে ইয়াত চাওক চিননিম আমি কি পাইছোঁ গ্ল'ৰিয়াছ, গ্ৰেটিফাইড, প্ৰাইডফুল, কণ্টেণ্টেড, গ্লেড এইকেইটা হৈছে আৰু বহুত আছে কেইটামান মই ইয়াতে উল্লেখ কৰি দিছোঁ। একেদৰে ইয়াৰ বিপৰীত অৰ্থ কি হ'ব পাৰে এণ্টনিম যিখিনি হয় ইনফেমাছ, মিক, মডেষ্ট, ইগনৰেণ্ট, আনডিগনিফাইড এই শব্দকেইটা হৈছে প্ৰাউড শব্দটিৰ এণ্টনিম হয় আৰু এইকেইটা হৈছে চিননিম হয়। আমি নিশ্চয় সকলোৱে জানো চিননিম মানে একে অৰ্থ বুজোৱা শব্দ, সমাৰ্থক শব্দ আমি যাক কওঁ আৰু এণ্টনিম মানে হৈছে বিপৰীত অৰ্থ বুজোৱা শব্দ। কুৱেশ্যন 2 দ্য এক্সপ্ৰেশ্যন টেম দেয়াৰ স্পিৰিটছ ইন দিছ পেছেজ মিনছ এই ইয়াতে দিছে নাথিং কুড টেম দেয়াৰ স্পিৰিটছ এই কথাখিনি যিটো আছে টেম দেয়াৰ স্পিৰিটছ ইয়াৰ মানে কি হয়
এনকাৰেজ দিয়াৰ এনথুচিয়াজম তেওঁলোকৰ যিটো উদ্দীপনা উৎসাহ সেয়াক উদগনি যোগোৱা ডেভেলপ দিয়াৰ কাৰেজ তেওঁলোক সাহস বৃদ্ধি কৰা ডেষ্ট্ৰয় দিয়াৰ আইডিয়াছ তেওঁলোকৰ যি বিভিন্ন আইডিয়া আছে ধাৰণাসমূহ তাক ধ্বংস কৰি দিয়া কাৰ্ব দিয়াৰ এনথুচিয়াজম তেওঁলোকৰ যিটো উৎসাহ উদ্দীপনা আছে তাক কি কৰা বাধা আৰোপ কৰা আচলতে ইয়াত টেম দিয়াৰ স্পিৰিটছ মানে সেই অৰ্থটোকে বুজায় তাৰ মানে অপশ্যন চি যিটো দিয়া আছে আমাৰ টেম দিয়াৰ স্পিৰিটছ মানে ইয়াত হৈছে কাৰ্ব দিয়াৰ এনথুচিয়াজম তেওঁলোকৰ উৎসাহ উদ্দীপনাক বাধা আৰোপ কৰা বা তাক মষিমূৰ কৰা গতিকে অপশ্যন চি আমাৰ কাৰণে শুদ্ধ উত্তৰ হ'ব নেক্সট হুইচ অফ দ্য ফলোয়িং ৰিপ্ৰেজেণ্টছ দ্য চেণ্ট্ৰেল আইডিয়া অফ দ্য পেছেজ এই যিটো পেছেজ আমি পঢ়িলোঁ ৰাজপুতসকলৰ বিষয়ে ইয়াৰ পৰা কোনটো তাত আমি কি দিব পাৰোঁ টাইটেল হিচাপে দিব পাৰোঁ শিৰোনাম হিচাপে দ্য ৰাইজ এণ্ড ফল অফ দ্য ৰাজপুটছ আচলতে ইয়াত ৰাইজ এণ্ড ফল বিষয়ে দিয়া হোৱাই নাই দ্য প্ৰাইড অফ দ্য ৰাজপুতসকলৰ অহংকাৰ এইটো নহয় দ্য ৰাজপুটছ এণ্ড দেয়াৰ ছেক্ৰিফাইচেছ ৰাজপুতসকল আৰু তেওঁলোকৰ বলিদান আচলতে ইয়াত শুদ্ধ উত্তৰটো হ'ব ৰাজপুটছ দ্য স্পিৰিচুৱেল হিৰোজ অফ ইণ্ডিয়ান হিষ্ট্ৰী তেওঁলোকে কি হয় আধ্যাত্মিক হিৰো হয় আধ্যাত্মিকভাৱে ভাৰতৰ ইতিহাসৰ যিবিলাক স্পিৰিচুৱেল হিৰো আছে তেওঁলোক হ'ল ৰাজপুতসকল গতিকে আমাৰ অপশ্যন যদি বি দিয়া আছে থ্ৰীৰ কাৰণে সেয়া শুদ্ধ উত্তৰ হ'ব নেক্সট আকৰ্ডিং টু দ্য ৰাইটাৰ লেখকৰ মতে দ্য ৰাজপুটছ অকুপাই এন অনাৰ্ড প্লেচ ইন হিষ্ট্ৰী বিকজ লেখকজনৰ মতে কি ৰাজপুতসকলে ভাৰতীয় ইতিহাসত এক অতি সন্মানজনক পদত আছে বা সন্মানজনক স্থানত আছে তাৰ কাৰণটো কি দে ৱেৰ অলৱেজ ফণ্ড অফ ৱাৰ্ডছ তেওঁলোকে সদায় যুদ্ধ কৰি ভাল পায় দে ৱেৰ টু প্ৰাউড অফ দেয়াৰ পাৱাৰ তেওঁলোকে নিজৰ যিটো ক্ষমতাক লৈ বৰ অহংকাৰী দে ৱেৰ জেলাছ অফ ওৱান্স আনাদাৰ্ছ এচিভমেণ্টছ পৰস্পৰৰ যি সফলতা তাক লৈ তেওঁলোকে বৰ ঈৰ্ষাপৰায়ণ হয় দে লিভড এণ্ড ডাইড ফৰ আপহোল্ডিং দেয়াৰ ছেল্ফ ৰেচপেক্ট তেওঁলোকে বাচি থাকিব আৰু মৰিব পাৰে তেওঁলোকৰ আত্মসন্মান বজাই ৰাখিবৰ কাৰণে সেইটো ভালে ৰাখিবৰ ঠিক ৰাখিবৰ কাৰণে তেওঁলোকে মৰিবলৈ কুণ্ঠাবোধ নকৰে সেই কথাটো বুজাইছে তাৰমানে অপশ্যন ডি আমাৰ কাৰণে ইয়াতে শুদ্ধ উত্তৰ আছে that they lived and died for upholding their self-respect. Question number 5 which of the following statement is not true the Rajputs achieved immense in history due to their great heroic qualities eto hoy eto correct hoy amar ete kuntu true no hoy eta not true hetu basi ulabo lage they were homely people and would fight for upholding women's honor mohilakol honman rakhar karone tole kaam korisil yes women folk they loved their homes and for honor of their women folk eto ase in moments of danger they would exhibit great courage যেতিয়া বিপদৰ সময়ত তেওঁলোকে নিজৰ সাহসিকতা দেখুৱাবৰ কাৰণে পিছ নোহোকে দে হাউএভাৰ ওয়েৰ ইনকেপেবল অফ ফেচিং দ্য চেলেঞ্জ অফ পভাৰ্টি তেওঁলোকে দাৰিদ্ৰতা নিৰ্মূলৰ কাৰণে অসমৰ্থ হৈছিল তাৰমানে এইটো আমাক কতো দিয়া নাই মানে অপশ্যন নম্বৰ ডিটো ইয়াত এই প্ৰশ্নক শুদ্ধ কাৰণ ইয়াতে কৈছে যে কোনটো অশুদ্ধ হয় সেইখিনি ওলাব লাগে এইটো আছিল আমাৰ পেছেজ 3ৰ বিষয়বস্তুখিনি আমি 5টা কুৱেশ্যন পঢ়িলোঁ আৰু কেনেকৈ আনচাৰ কৰিব লাগে আমি তাকো আমি ইয়াতে পাই গ'লোঁ এতিয়া চাওক যে আমাৰ যদি আমি অন্য এটা পেছেজ লৈ লওঁ পেছেজ নম্বৰ 4 ইন ইংলিছ কম্প্ৰিহেনশ্যন 4 প্ৰথমতে আমি কম্প্ৰিহেনশ্যন কিন্তু পঢ়ি চাওঁ লোকমান্য তিলক ৱাজ ইম্প্ৰিজনড বাই দ্য ইংলিছ হি কেপ্ট হিমছেল্ফ বিজি ইন ষ্টাডিজ হোৱাইল ইন জেইল লোকমান্য তিলকক তেখেতক ইংৰাজসকলে জেলত নিক্ষেপ কৰিছিল কাৰাবন্দী কৰি ৰাখিছিল আৰু তেওঁ কি কৰাইছিল নিজকে সদায় কিতাপত ব্যস্ত ৰাখিছিল অধ্যয়নত ব্যস্ত ৰাখিছিল দ্য জেইল ৱাজ এ ভেৰি কোৱাইট প্লেচ জেইল বৰ শান্তশিষ্ট আছিল হুৱেৰ ইভেন দ্য বাৰ্ডছ উডন্ট শ্লিপ তাত মানে চৰাই চিৰিকটিয়েও শব্দ নকৰে তিলক ষ্টাৰ্টেড পুটিং অৱে ছাম ফুড ফৰ বাৰ্ডছ ৱাইল হেভিং হিজ মিলছ তিলকে কি কৰিছিল যেতিয়া খাদ্য খাইছিল তেওঁ অলপ খাদ্য তেওঁ কি বচাই ৰাখিছিল সাঁচতীয়া কৰি ৰাখিছিল সাঁচি ৰাখিছিল কাৰ কাৰণে বাৰ্ডছৰ কাৰণে দ্য ফুড ৱাজ আনটাচ্ড ইন দ্য বিগিনিং প্ৰথমতে যিবিলাক সেই চৰাইৰ কাৰণে খাদ্যবিলাক দিছিল সেইবিলাক প্ৰথমতে চৰাইবোৰে খাব অহা নাছিল সেইবিলাক স্পৰ্শ নোহোৱাকৈ আছিল বাট আফটাৰ ছাম ডেইজ কিছুদিনৰ পিছত অ ফিউ বাৰ্ডছ ষ্টাৰ্টেড কামিং দিয়াৰ কিছুদিন পিছত কি হ'ল এই চৰাইবিলাকে কিছু চৰাই সেই ঠাইলৈ অহা আৰম্ভ কৰিলে তিলক ক'ত আছে ইম্প্ৰিজন কাৰাবন্দী হৈ আছে নেক্সট শ্ল'লি দেয়াৰ নাম্বাৰ ইনক্ৰিজড লাহে লাহে চৰাইৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰিলে এণ্ড দে ৱেৰ অল এৰাউণ্ড তিলক আৰু সেইবিলাকে সদায় তিলকৰ চাৰিওফালে ঘূৰি থাকে দ্য বাৰ্ডছ উড চিট অন হিজ হেড চৰাইবিলাকে তেওঁৰ মূৰত বহে এণ্ড শ্ব'ল্ডাৰ্ছ কান্ধত বহে ফিয়াৰলেছলি কোনো ধৰণৰ ভয়ভীত নোহোৱাকৈ সেইবিলাকে মূৰত বা কান্ধত বহা আৰম্ভ কৰিলে দেয়াৰ শ্লিপিং প্ৰভাইডেড ছুইট মিউজিক টু দ্য এটমছফিয়াৰ তাৰ যিটো সেই কাৰাগাৰৰ যিটো অৱস্থা যি পৰিৱেশ তাত কি কৰে এই
চৰাই চিৰিকটিৰ মাতে তাক এক ধৰণৰ মিঠা সংগীতৰ যোগান ধৰে One day jailer came to the Tilak cell এদিনাখন যিজন জেইলৰ মূল ব্যক্তি জেইলৰ হয় তেখেত তিলকে থকা কোঠালৈ আহিছিল and while taking the round যেতিয়া তেওঁ গুটেটো আসলতে মানে চাই আছিল কয়দীসকলক on hearing the chirping of bird যেতিয়া তেওঁ চৰাইৰ চিৰিকটিৰ মাত শুনা পাইছিল he peeped in and was totally surprised তেওঁ ভুমুকি মাৰি চালে আৰু তেওঁ আচৰিত হৈ গ'ল so many birds where have they come from ইমান চৰাই ক'ৰ পৰা আহিবিলাক he asked জেইলাৰজনে সুধিছিল তিলক replied friend I didn't bring them from India মই এইবিলাক আচলতে ইণ্ডিয়াৰ পৰা ভাৰতৰ পৰা লৈ অহা নাই these are from here only এই চৰাইবিলাক ইয়াৰে হয় the jailer was surprised জেইলাৰ যিজন আছিল তেখেত বৰকৈ আচৰিত হৈছিল তিলক he said here everybody eats birds ইয়াতে প্ৰত্যেকে কি কৰে চৰাইবিলাক খাই পেলাই hence the birds do not come here সেইবাবে ইয়াত কোনো চৰাই নাহে তিলক তিলকে হাঁহিছিল the birds can also distinguish between friends and foes আৰু চৰাইবিলাকেও কি কৰিব পাৰে শত্ৰু আৰু মিত্ৰ মানে শত্ৰু আৰু মানে যিজন দুশ্মন হয় সেই যেটো চৰাই চিৰিকটিয়ে পাৰ্থক্য কৰিব পাৰে এইখিনি আছিল আমাৰ আজিৰ এই 4 নম্বৰ পেছেজটো কম্প্ৰিহেনশনটো ইয়াৰ প্ৰশ্নসমূহ কি আছে এবাৰ জানি লওঁ Question number 1 Sok, how did Tilak spend his time while staying in the prison? Tilak যেতিয়া জেলত আছিল কাৰাবন্দী হৈছিল তেতিয়া কি কাম কৰি সময় পাৰ কৰিছিল ফিডিং দ্য বাৰ্ড চৰাইবিলাকক খানা খুৱাইছিল বা খাদ্য খুৱাইছিল ষ্টাডিং পঢ়িছিল কিতাপ পঢ়িছিল টকিং টু দ্য জেইলাৰ কথা পাতিছিল লিসেনিং টু দ্য শ্ৰিপিং অফ দ্য বাৰ্ড চৰাইৰ যি শব্দ আছিল সেইবিলাক শুনি পাৰ কৰিছিল আচলতে ইয়াতে দিয়া আছিল ইয়াত চাওক হি কেপ্ট বিজি এণ্ড ষ্টাডিজ তাৰমানে আমাৰ ইয়াতে অপশ্যন যেটো বি দিয়া আছে তেওঁ নিজে অধ্যয়ন কৰি ভাল পাইছিল পঢ়িছিল অপশ্যন বি আমাৰ কাৰণে শুদ্ধ উত্তৰ হ'ব নেক্সট why did Tilak put away some food for birds from his own meal তিলকে যেতিয়া খাদ্য খাইছিল তাৰ পৰা অলপ খাদ্য কিয় চৰাইবিলাকৰ কাৰণে ৰাখিছিল he had plenty of food তেওঁৰ বহুত খাদ্য বেছি আছিল he felt very lonely তেওঁ অকলশৰীয়া অনুভৱ কৰিছিল he liked birds and their chirping তেওঁ চৰাইৰ সেই শব্দ শুনা পাই ভাল পাইছিল it was his habit to put away food for birds আচলতে ইয়াতে তেওঁৰ কি আছিল চৰাইৰ বাবে খাদ্য অলপ ৰাখি থোৱাটো তেওঁৰ কি আছিল অভ্যাস আছিল গতিকে এটা আমাৰ অপশ্যন ডি টো হে শুদ্ধ উত্তৰ হ'ব ইয়াত চাওক আমাৰ দিয়ে আছিল Tilak started putting away some food for birds while having his meals গতিকে আমাৰ ইয়াতে ইনফৰমেশনখিনি দিয়ে আছে আমি নিশ্চয়কৈ জানো এই পেছেজত থকা ইনফৰমেশনৰ ওপৰত ভিত্তি কৰি আমি উত্তৰ দিব লাগিব আৰু তাত উত্তৰখিনি দিয়া আছে Next question. Slowly their numbers increased. Who does their refer to? লাহে লাহে ইহতৰ সংখ্যা বা এওঁলোকৰ সংখ্যা বৃদ্ধি পাইছিল What does their refer to? এই their শব্দৰ দ্বাৰা এই যে their বুলি কয় slowly their এই their শব্দৰ দ্বাৰা আসলে কাক বুজাইছে prisoners কয়েদীৰ সংখ্যা এটো নহয় books কিতাপৰ সংখ্যা shoulders কান্ধৰ সংখ্যা ইয়াতে বুজাইছে আসলতে দিনক দিনে কি চৰাইৰ সংখ্যা যেটো তাত খাব পাইছিল গতে চৰাইৰ সংখ্যাহে দিনে দিনে বৃদ্ধি পাইছিল Yes, slowly their number increased and they were all around Tilak দিনক দিনে কি চৰাইৰ সংখ্যা বৃদ্ধি পাইছিল আৰু এইবিলাকে তিলকক ঘেৰি তাত সময় পাৰ কৰিছিল Question of 4 The birds would sit on Tilak's shoulders and head because চৰাইবিলাকে কি কৰিছিল তিলকৰ কান্ধত আৰু মূৰত বহিছিল কিয়নো কাৰণটো কি আছিল He was busy in studies তেওঁ পঢ়াত ব্যস্ত হৈ আছিল He didn't bother about them তেওঁ এই বিষয়ে কোনো চিন্তা কৰা নাছিল The birds were not afraid of him চৰাইবিলাকে তেওঁক ভয় কৰা নাছিল He had invited them তিলকে সেই চৰাইবিলাকক আমন্ত্ৰণ জনাইছিল আসলতে এইটো নহয় ইয়াত অপশ্যন যেটো বি দি আছে The birds were not afraid of him চৰাইবিলাকে আসলে তিলকক ভয় কৰা নাছিল Question 5 আৰু এই ভিডিওৰ অন্তিম প্ৰশ্ন হয় The birds didn't come to the prison because এই চৰাইবিলাক এই কাৰাগাৰলৈ অহা নাছিল তাৰ কাৰণ The prisoners would eat them prisoner বন্দী কাৰাবন্দীসকল এইবিলাক খাই পেলাইছিল They were afraid of the jailerক ভয় কৰিছিল এটো নহয় They didn't get food there তেওঁলোকে তাত খাদ্য বস্তু পোৱা নাছিল They were afraid of Tilak তেওঁলোকে তিলকক ভয় কৰিছিল ইয়াত আছে শুদ্ধ উত্তৰটি হ'ব The prisoners would eat them prisoners বিলাকে তেওঁ খাই পেলাব মানে চৰাইবিলাকক
ইয়াত চাওক ইয়াতে লাইনত দি আছে হিয়াৰ এভৰিবডি ইটছ বাৰ্ডছ সেইবাবে আচলতে চৰাইবিলাক অহা নাছিল হেন্স দ্য বাৰ্ডছ ডিডন্ট কাম দিয়াৰ এইখিনি মানে জেইলাৰজনে কৈছিল গতিকে এইখিনি আছিল আজিৰ প্ৰশ্নোত্তৰ এতিয়া চাওক যে এই ধৰণৰ প্ৰশ্ন আপোনালোকে যেতিয়া কৰিব কেতিয়াবা মানে এই কি হ'ব যিটো ইংলিছ কম্প্ৰিহেনশ্যন দি আছে তাতকৈ অলপ লেন্দি হ'ব পাৰে দীঘলীয়া হ'ব পাৰে আপোনালোক ভয় নাখাব আপোনালোকে পাৰিব আপোনালোকৰ যিটো ষ্টেণ্ডাৰ্ড হয় সেই পৰ্যায়ত আচলতে তাত কি দিয়া থাকে কম্প্ৰিহেনশ্যন দিয়া থাকিব আপোনালোকে সাহসেৰে সেইবাৰ দুবাৰ তিনিবাৰ ভালকৈ পঢ়িব আপুনি নিশ্চয়কৈ প্ৰতিটো প্ৰশ্ন শুদ্ধ উত্তৰ কৰিব পাৰিব একো ভয় খাবলগীয়া নাই আৰু বহুতেই কৈছে যে মই এইটো বিষয়ে একেবাৰে দুৰ্বল একো ভয় খাব নালাগে থিংক পজিটিভলি আপোনালোকে যোগাত্মকভাৱে চিন্তা কৰক এণ্ড প্ৰিপেয়াৰ ডেইলি এণ্ড প্ৰেক্টিছ ডেইলি আপুনি নিশ্চয় সফল হ'ব আমাৰ চেনেলৰ তৰফৰ পৰা আপোনালোকক অশেষ শুভকামনা জনাইছোঁ লগতে মই ভাল পোৱা এটি কোটেশ্যন আপোনালোকৰ সৈতে আজি শ্বেয়াৰ কৰিছোঁ কোটেশ্যন আছিল এনেকুৱা জীৱনত ব্যৰ্থ হোৱা এনে অনেক মানুহ আছে যিসকলে উপলব্ধি কৰিব নোৱাৰিলে তেওঁলোকে যেতিয়া বাদ দিলে ঠিক সেই সময়ত তেওঁলোকে সফলতাৰ কিমান ওচৰত আছিল তাৰমানে কথাটো এনেকুৱা যে আমি বহুত মানুহে কিবা ধৰক কামৰ কাৰণে আমি প্ৰস্তুতি চলাই আছোঁ এটা সময় আমি কি কওঁ আমি নিৰাশা হৈ যাওঁ আমাৰ মনত নিৰাশা ভাৱ আহে যে মোৰ দ্বাৰা নহ'ব আমি তেতিয়া বাদ দিওঁ এই যে প্ৰস্তুতি চলাইছিল তেওঁলোকে যেতিয়া বাদ দিলে সেই সময়ত তেওঁলোকে গম নাপালে যে তেওঁলোকে যেতিয়া বাদ দিলে ঠিক সেই সময়ত তেওঁলোক সফলতাৰ কিমান ওচৰত আছিল গতিকে আপোনালোকে মই ভাবোঁ এই কোটেশ্যনটো আপোনালোকক কিছু পৰিমাণে সহায় কৰিব আপোনালোকে হতাশ নহ'ব আপোনাৰ নিজৰ প্ৰস্তুতি চলাই যাওক আপোনাৰ নিশ্চয়কৈ সফল হ'ব সেয়া মোৰ দৃঢ় বিশ্বাস কাৰণ আপোনালোকে নিজে হাৰি নাযাব অ'কে গতিকে আজিৰ ভিডিঅ'ৰ বিষয়বস্তু ইমানেই আপোনালোকে আজিৰ বিষয়বস্তু কেনে পালে মোক কমেণ্টত জনাব বা আপোনালোকে ভাল পোৱা কোটেশ্যনো মোক জনাব পাৰে মই এনেকুৱা কোটেশ্যন পঢ়ি খুব ভাল পাওঁ মোৰ বন্ধু বান্ধৱীসকল আপোনালোকে প্ৰতিটো ভিডিঅ'ৰ শেষতে আপোনালোকে কমেণ্ট কৰিব বুলি আশা কৰোঁ কিয়নো আপোনালোকৰ ভিডিঅ'ৰ ওপৰত ভিত্তি কৰিয়েই আপোনালোকৰ কমেণ্ট লাইকৰ ওপৰত ভিত্তি কৰি পৰৱৰ্তী আমি ভিডিঅ'সমূহ আৰু উন্নত কৰাৰ কাৰণে আমি চেষ্টা কৰোঁ আপোনালোকৰ এই বিনম্ৰ অনুৰোধ যদি প্ৰথমবাৰৰ বাবে আমাৰ এই চেনেলটি চাই আছে চেনেলৰ বিষয়বস্তু ইয়াৰ উপস্থাপন ভাল পাইছে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ আশা থাকিলে আৰু ভিডিঅ'সমূহ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু আজিৰ এই ভিডিঅ' সম্পূৰ্ণ কৰি চোৱাৰ বাবে আপোনালোকক জনাইছোঁ অশেষ ধন্যবাদ